हे गाइस वेलकम टू लाइट लॉन्ग आपनलगे साओ की डावर ठंडा आमी गयेसु आजि शिलंग ए शिलंग लाइट लॉन्ग साबोलै एका बेका पहाड़िया बातेरे गयेसु शिलंग लाइट लॉन्ग साबोलै मेघालय घुमाय गलो आमी ऑलरेडी ओके अ फ्यू साओ की बतर क्लाइमेट साओ जेते आमी गुवाहाटीत आसिलु की गरम आसिले ইয়াত অহার লগে আমার মানে ঠান্ডা কোপনি উঠি গেছে সব ভিউ সব গাইস বরষুণ পড়ি আছে রোড বিলাক সব আরে কি সাফা এবলে বান্ধাকপি খেতি করেছি সব আপনার ভিডিও হ্যাঁ আমার খেতি কি ধুনিয়া মানে একদম আপনার রাস্তা বিলাক গুটে অসমর মান লাইটিং সব মেক্সিমাম মানে অসমৰ পৰা আহিছে মানে গোটেই অসমৰ মানুহ আহিছে চাওক ৰাস্তাটো কিন্তু মজা ন ধুনীয়া জেগা গৈ থাকোঁতে মানে আইডিয়া কৰিব পাৰি যে সঁচাকৈ বতৰৰ কিমান ডিফাৰেঞ্চ বান্ধৱী কিন্তু সাংঘাতিক হৈছে বহুত মজা লাগিছে এয়া আমাৰ ছাৰে গাড়ী চলাই আছে এই ঘৰ চাওক নাৰে আল্টিমেট আমি গৈ আছোঁ লাইট গোটেই ফেমিলিৰ লগত আহিছোঁ আজি এইটো মোৰ ফেমিলি গৈ আছোঁ আমি এতিয়া লাইট লং ৰাস্তাটো আল্টিমেট লাগিছে চাওক কিবা যেন অসমত নহয় বাহিৰৰ দেশতহে আছোঁ একদম চাওক মানে আচৰিত অসম আৰু মেঘালয় একেই দেখোন আগতে একেই আছিলে এতিয়া বাৰু হেৰি হ'ল চাওক আমাৰ ওচৰতে ইমান ধুনীয়া মানে এখন সুন্দৰ ঠাই আছে আল্টিমেট হে গাইজ ওয়েলকাম টু মাই ইউটিউব চ্যানেল ভাইটি চ্যানেল টু আজি মেঘালয় গৈ আছোঁ আৰু কিছু সময় পিছত পামে গৈ লাইট লুং মেঘালয় ইয়াত মানে মেঘ আহে আপোনালোকে আহক লাইট লুং চাওক মজা ভিউ আৰু কিবা এটা ভিউ চাওক নাৰে কি আল্টিমেট ভিউ মানে আচৰিত গোটেই মেঘে ঢাকি ধৰি দিছে পাহাৰখন মানে কিবা এটা আচৰিত লাগিছে গোটেই অসমৰ মানুহ গোটেই ফুৰি আছে অসমৰ মানুহ চব মানে আল্টিমেট চাওক আপোনালোকে কি ঠাণ্ডা ঠাণ্ডা বতাহ মানে